A very good morning to all of you. Today, I shall tell you about contract of indemnity and contract of guarantee. So, before I begin, let me remind you what a contract is. As we have already learned, according to the Indian Contract Act 1872, a contract is an agreement enforceable by law. So, a contract of indemnity and a contract of guarantee, both are contracts. That means they are agreements enforceable by law. So, Section 124 of the Indian Contract Act 1872 defines a contract of indemnity as a contract by which one party promises to save the other from the loss caused to him by the conduct of any other person. Yar meaning to A to hoy ki je ezon manuhe promise kore ki je ezon manuhor kiba loss hole moi he loss to pay off kori dim ba moi he loss to mane I will make good the loss. Eta moi eta example dikle bujabo bisaisu. Suppose suppose mur ekhon dukan ase, moi he dukan khono fire or pura bosaboloi fire insurance eta korisu. He fire insurance to moi jikhon company korisu, he company khone promise koribo eta contract thakibo amar majot, contract of indemnity. So he fire insurance company khone he contract khonot etu likha thakibo ki je jodi mur dukanot kunuba dina jodi jui lage, tena hole he fire insurance company khone mur he jikhini loss hoi gol dukanot jui laga karone he gutei khini fire insurance company khone mane compensate koribo, hi hote he loss to mur mane gutei khini return kori dibo, he khon hoise contract of indemnity. Etu kesot fire insurance company khon hoi goise indemnifier, because they will indemnify my loss and I am the indemnified naiba indemnity holder, ta mane moi indemnified, muk indemnify koribo, so they are the indemnifier, I am the indemnified. Okay, now contract of guarantee, section 126 of definition diya ase of the Indian Contract Act 1872. So yate etu koy ekhon kine koy ekhon contract. Suppose moi example aku disu je suppose muk 1 lakh rupees lage ekhon bankor pura loan. So moi bankole golu 1 lakh rupees lage boli moi apply korilu, eta banke sure hobo bisare ki je moi sei 1 lakh rupees to return koribo parim ne nuarim bankok. So ki hobo, moi as on guarantor loi jam. Suppose my father, I'll take my father to the bank and he will guarantee that if I happen to make a default in payment, tamane moi jodi payment nuaru koribole karone jodi moi loan to return koribo nuaru, tena hole mur deutai mur hoi pelai bankok paisa to return kori dibo, he hetu teo guarantee dise. Gotike in this case moi jitu bankor sot goisu loan to lobole, he bank khon hobo creditor, moi loan to loisu gotike moi hom principal debtor ba debtor buli koleo hobo. আৰু মোৰ দেউতা যোনে গেৰাণ্টি দিছে যে মোৰ লোনটো তেওঁ মাৰিব, সেই মোৰ দেউতা হৈ গ'ল চিয়ৰিটি। চিয়ৰিটি কিয়? কাৰণ চিয়ৰিটিয়ে গেৰাণ্টি দিছে কি যে তেওঁ লোনটো মোৰ হৈ পেলাই ৰিপে কৰিব ইন কেছ অফ ডিফল্ট, যদিহে মই দিব নোৱাৰো। অ'কে, সো তোমালোকে কণ্ট্ৰেক্ট অফ ইণ্ডেমনিটি আৰু কণ্ট্ৰেক্ট অফ গেৰাণ্টি ভালকৈ বুজি গৈছা, মই এইকেইটা পইণ্ট তোমালোকক বুজাই দিব বিচাৰিছোঁ। নাম্বাৰ ওৱান, তোমালোকে লিখিব লাগিব যিটো বেচিক ডিফাৰেঞ্চ এজ পাৰ চেকশ্যন 124 আৰু চেকশ্যন 126 যিটো ডিফাৰেঞ্চ আছে, সেই ডিফাৰেঞ্চটো ফাৰ্ষ্টত তোমালোকে লিখিব লাগিব। তাৰপাছত ছেকেণ্ডলি এইটো হয় যে কণ্ট্ৰেক্ট অফ ইণ্ডেমনিটিত হৈছে মাত্ৰ দুটা পাৰ্টি আছে, কোন কোন? ইণ্ডেমনিফায়াৰ আৰু ইণ্ডেমনিফাইড। আৰু কণ্ট্ৰেক্ট অফ গেৰাণ্টিত তিনিটা পাৰ্টি আছে, কোন কোন? দ্য ক্ৰেডিটৰ, দ্য প্ৰিন্সিপাল ডেটৰ আৰু চিয়ৰিটি। গতিকে কণ্ট্ৰেক্ট অফ ইণ্ডেমনিটিত দুখন কণ্ট্ৰেক্ট, মাত্ৰ এখন কণ্ট্ৰেক্ট আছে, চৰি, মাত্ৰ এখন কণ্ট্ৰেক্ট আছে, দ্য কণ্ট্ৰেক্ট বিটুইন দ্য ইণ্ডেমনিফায়াৰ এণ্ড দ্য ইণ্ডেমনিটি হোল্ডাৰ। আৰু কণ্ট্ৰেক্ট অফ গেৰাণ্টিত তিনিখন কণ্ট্ৰেক্ট আছে, কণ্ট্ৰেক্ট বিটুইন দ্য ক্ৰেডিটৰ এণ্ড দ্য ডেটৰ, কণ্ট্ৰেক্ট বিটুইন দ্য ডেটৰ এণ্ড দ্য চিয়ৰিটি, কণ্ট্ৰেক্ট বিটুইন দ্য ক্ৰেডিটৰ এণ্ড দ্য চিয়ৰিটি। গতিকে তিনিখন কণ্ট্ৰেক্ট আছে, তিনিটা পাৰ্টি, তিনিখন কণ্ট্ৰেক্ট। তাৰপাছত আহিলে যে ইণ্ডেমনিফায়াৰ, ইন কেছ অফ কণ্ট্ৰেক্ট অফ ইণ্ডেমনিটি ইণ্ডেমনিফায়াৰৰ যিটো লাইবিলিটি হয় সেইটো প্ৰাইমেৰী। কিয় প্ৰাইমেৰী? তাৰমানে যদি মোৰ দোকানখন জুই লাগি যায় তেনেহ'লে ইঞ্চুৰেঞ্চ কোম্পানীয়ে মোক লছটো দি দিব, হয়নে? গতিকে সেইটো সিহঁতে দিবই লাগিব, সিহঁতৰ লাইবিলিটিটো প্ৰাইমেৰী হয়। কিন্তু ইন কেছ অফ কণ্ট্ৰেক্ট অফ গেৰাণ্টি দ লাইবিলিটি অফ দ্য চিয়ৰিটি ইজ ছেকেণ্ডেৰী। ছেকেণ্ডেৰী কিয়? কাৰণ প্ৰাইমেৰী লাইবিলিটিটো হৈছে প্ৰিন্সিপাল ডেটাৰৰ, মানে পইচাটো ৰিটাৰ্ণ কৰিব লাগিব প্ৰিন্সিপাল ডেটাৰে। যদিহে প্ৰিন্সিপাল ডেটাৰে নোৱাৰে তেতিয়া কোনে ৰিটাৰ্ণ কৰিব? চিয়ৰিটিয়ে কৰিব। গতিকে চিয়ৰিটিৰ লাইবিলিটিটো ছেকেণ্ডেৰী, প্ৰাইমেৰী লাইবিলিটি কিন্তু প্ৰিন্সিপাল ডেটাৰৰ হয়, সেইটো ডিফাৰেঞ্চ। তাৰপাছত লাইবিলিটি, হেৰি, কণ্ট্ৰেক্ট অফ ইণ্ডেমনিটিত লাইবিলিটিটো আহে এটা কণ্টিনজেঞ্চিৰ ওপৰত ডিপেণ্ড কৰে। কণ্টিনজেঞ্চি মিনছ
something which may happen, which may not happen. Jodi jui lage, titiya hole indemnifiers on a paisa dibo lagibo. Jodi jui nalage, nalage dibo le. So it depends on the happening of a certain contingency. Hobo pare, no hobo pare. Kintu contract of guarantees, it happens on the existence of a debt. তাৰমানে মই লোন লৈছোঁ, মই লোনটো মাৰিব যদি নোৱাৰো তেতিয়া চিয়ৰিটিয়ে দিব লাগিব। গতিকে চিয়ৰিটি লাইবিলিটিটো কেতিয়া আহিব, যেতিয়া মই ডেটটো লৈছোঁ, হয়নে? চ' সেইটোৱে কথা। কনট্ৰেক্ট অফ ইণ্ডেমনিটি গোটেইখিনি পাৰ্টি কম্পিটেণ্ট হ'ব লাগিব। নাও ছেকশ্যন ইলেভেন অফ দ্য ইণ্ডিয়ান কনট্ৰেক্ট এক্ট 1872 হেজ অলৰেডি এক্সপ্লেইনড ডেট ইন অৰ্ডাৰ টু এণ্টাৰ ইন টু আ কনট্ৰেক্ট দ্য পাৰ্টিজ হেভ টু বি কম্পিটেণ্ট টু কনট্ৰেক্ট। কম্পিটেণ্ট অফ কনট্ৰেক্টত কেইটা পইণ্টছ আছিলে, চাৰিটা। তাৰমানে আ পাৰ্টি ইজ চেড টু বি কম্পিটেণ্ট টু কনট্ৰেক্ট when he is not a minor, he is not insane or lunatic, he is not insolvent, and he is not disqualified by any law. Okay, so a side point jar na thake hetu he manu competent to contract hoy. So in a contract of indemnity, the parties, all the parties will have to be competent. Tamane hihot e sarita hihotor gun thakibo lagibo competency tetia he hote contract khon koribo paribo. Kintu in case of a contract of guarantee, the debtor may not be competent. Kyo karan debtor jon minor hobo pare, minor loan lobo pare, kintu he loan tur রিটার্ন করার, রিপে করার দায়িত্বটো কার হয়? সিওরিটির হয়। তো সিওরিটি হব লাগিব সদায় কম্পিটেন্ট, কিন্তু ডেটারজন কম্পিটেন্ট নহবও পারে। অল রাইট, নেক্সট আহিলে নো রাইট অফ সাবরোগেশন। রাইট অফ সাবরোগেশন টু কি হয়? রাইট অফ সাবরোগেশন মানে হয়েছে দ্য রাইট টু স্ট্যান্ড অন সামওয়ান এলসের শুজ। ওকে, তার মানে হল যে সাপোজ কন্ট্ৰেক্ট অফ ইণ্ডেমনিটি ধৰিছোঁ, কন্ট্ৰেক্ট অফ ইণ্ডেমনিটিত যেতিয়া জুই লাগিব তেতিয়া ইণ্ডেমনিফায়াৰজনে ইণ্ডেমনিটি হোল্ডাৰজনক লছটোৰ কাৰণে গোটেইখিনি এক্সপেঞ্চেছখিনি দি দিব, হয়নে? লছটোৰ পইচা দি দিব। কিন্তু ইণ্ডেমনিফায়াৰজনে তাৰ পাছত আৰু কাৰো পৰা সেই পইচাটো খুজিব নোৱাৰে, কাৰণ তেওঁৰ কন্ট্ৰেক্টটো অভাৰ। কিন্তু কন্ট্ৰেক্ট অফ গেৰেণ্টিত আমি কি দেখা পাওঁ যে যেতিয়া চিয়ৰিটিজনে ডেটাৰজনে যেতিয়া পইচা দিব নোৱাৰা হৈ যায় বেংকক, তেতিয়া চিয়ৰিটিজনে তেওঁৰ হৈ পেলাই বেংকক পইচা দিয়ে। দি দিয়াৰ পিছত বেংকৰ যিটো কন্ট্ৰেক্ট থাকে উইথ দ্য ডেটাৰ, ডেট কামছ টু এন এণ্ড, হয়নে? দ্য কন্ট্ৰেক্ট অফ দ্য ক্ৰেডিটাৰ এণ্ড দ্য ডেটাৰ কামছ টু এন এণ্ড, দ্য কন্ট্ৰেক্ট বিটুইন দ্য ক্ৰেডিটাৰ এণ্ড দ্য চিয়ৰিটি অলছ' কামছ টু এন এণ্ড। কি থাকি যায়? দ্য কন্ট্ৰেক্ট বিটুইন দ্য ডেটাৰ এণ্ড দ্য চিয়ৰিটি, সেইটো বস্তু থাকি যায়। গতিকে চিয়ৰিটিয়ে পইচাটো ৰিপে কৰাৰ পাছত লগে লগে চিয়ৰিটি হৈ যায় ক্ৰেডিটাৰ, আৰু ক্ৰেডিটৰে ডেটাৰৰ পৰা পইচা খোজে। ডেট মিনছ চিয়ৰিটিয়ে ডেটাৰৰ পৰা পইচা খোজে, কাৰণ ক্ৰেডিটৰ এতিয়া চিনৰ পৰা বাহিৰ। এতিয়া নতুন ক্ৰেডিটৰ কোন হয়? চিয়ৰিটিজন। চিয়ৰিটিজনে ডেটাৰৰ পৰা পইচাখিনি ঘূৰাই ল'ব। সেইটোকে কয় ৰাইট অফ ছাবৰোগেশ্যন। কণ্ট্ৰেক্ট অফ গেৰেণ্টিত ৰাইট অফ ছাবৰোগেশ্যন আছে, কণ্ট্ৰেক্ট অফ ইণ্ডেমনিটিত ৰাইট অফ ছাবৰোগেশ্যন নাই। তাৰপিছত তোমালোকে জানিব লাগিব চিয়ৰিটি ইজ লাইবিলিটি। চিয়ৰিটিৰ কিছুমান লাইবিলিটি আছে, যেনেকে ফাৰ্ষ্টটো হৈছে চিয়ৰিটি ইজ লাইবিলিটি ইজ কো এক্সটেঞ্চিভ। তাৰমানে চিয়ৰিটি ইজ লাইবল টু ডেট এমাউণ্ট অনলি এণ্ড টু ডেট এক্সটেণ্ড টু হুইচ দ্য ডেটাৰ ইজ লাইবল টু দ্য ক্ৰেডিটৰ। ডেটাৰৰ যিমানখিনি লাইবিলিটি থাকে অকল সিমানখিনিহে ক্ৰেডিটৰৰ লাইবিলিটি থাকে, তাতকৈ বেছি নাথাকে। চ' সেইটোকে কৈছে কো এক্সটেঞ্চিভ। তাৰপাছত লাইবিলিটি অফ চিয়ৰিটি ইজ ছেকেণ্ডেৰী নেচাৰ। এইটো মই অলৰেডি বুজাইছোঁ তোমালোকক যে যদি প্ৰিন্সিপাল ডেটাৰজনে পইচা দিব নোৱাৰে তেতিয়াহে চিয়ৰিটিয়ে পইচা দিব লাগিব। গতিকে চিয়ৰিটিৰ লাইবিলিটি ছেকেণ্ডেৰী হয়, প্ৰাইমেৰী কাৰ হয়? ডেটাৰজনৰহে প্ৰাইমেৰী হয়। তাৰপাছত আহিলে চিয়ৰিটি ইজ লাইবিলিটি ৱেৰ অৰিজিনেল কণ্ট্ৰেক্ট ইজ ভইড অৰ ভইডেবল। তাৰমানে যদি অৰিজিনেল কণ্ট্ৰেক্টখন যদি ভইড বা ভইডেবল হৈ যায়, তোমালোকে জানাই ভইড কণ্ট্ৰেক্ট কি হয়? ভইড এব ইনিচিঅ', সেইটোৰ কোনো ভেল্যু নাই, নাল এব ইনিচিঅ'। আৰু ভইডেবল মানে হুইচ ইজ এট দি অপশ্যন অফ দ্য চাফাৰিং পাৰ্টি ৱেডাৰ টু মেক ইট ভেলিড অৰ টু মেক ইট ভইড, সেইটোকে ভইডেবল বুলি কয়। ইট ইজ এবল টু বি ভইড, নহয় জানো? গতিকে যদি কণ্ট্ৰেক্ট এখন ভইড বা ভইডেবল হয়, ফৰ এক্সাম্পল যদি আমাৰ ডেটাৰজন মাইনৰ হয়, মাইনৰ কণ্ট্ৰেক্ট উইথ আ মাইনৰ ইজ ভইড, সেইটো তোমালোকে জানা। গতিকে যদি আমাৰ ডেটাৰজন মাইনৰ হয়, কণ্ট্ৰেক্টটো ভইড হয়, চ' ডেটাৰে যদি পইচা ৰিটাৰ্ণ নকৰে, এইটোতো কাৰ লছ হ'ব? ক্ৰেডিটৰজনৰ লছ হ'ব। বাট দ্য ল ইজ নেভাৰ আনজাষ্ট টু এনিবাডি, ল ইজ ফেয়াৰ টু এভৰিবাডি। চ' কি হ'ব? যদি ডেটাৰজনে পে' কৰিব নোৱাৰে, কোনে পে' কৰিব? চিয়ৰিটিজনে পে' কৰিব, নহয় জানো? গতিকে ইয়াত কৈছে কি যে যদি কণ্ট্ৰেক্টখন অৰিজিনেল কণ্ট্ৰেক্ট বিটুইন দ্য ক্ৰেডিটৰ এণ্ড দ্য ডেটাৰ যদি ভইড বা ভইডেবল হৈ যায়, তেনেহ'লে হেৰিয়ে মানে ক্ৰেডিটৰজনে চিয়ৰিটিৰ পৰা পইচা ল'ব পাৰিব। তাৰমানে চিয়ৰিটিৰ কণ্ট্ৰেক্টখন এতিয়াও ভেলিড হয়, আৰু চিয়ৰিটিৰ কণ্ট্ৰেক্টৰ ওপৰত ডিপেণ্ড কৰি পেলাই ক্ৰেডিটৰে চিয়ৰিটিৰ পৰা পইচা ল'ব। অ'কে, তাৰপাছত আহিলে
শিয়রিটিজ লাইবিলিটিজ লিমিটেড, তাহলে শিয়রিটিয়ে কন্ট্রেক্টখনত সোমোৱাৰ আগতে এইটো মেনশন কৰি দিব লাগিব কি যে মই অকল ইমানটো লিমিটলৈকেহে দিম। সাপোজ মই যিটো এক্সাম্পল দিছিলোঁ, মই বেংকৰ পৰা 1 লাখ ৰুপিজ লৈছোঁ, শিয়রিটিয়ে এইটো মেনশন কৰি দিব লাগিব কি যে মই অকল 1 লাখ ৰুপিজহে দিব পাৰিম তোমাৰ কাৰণে, নাইবা মই অকল 75,000 ৰুপিজহে দিব পাৰিম, ইয়াতকৈ বেছি মই নোৱাৰোঁ। চ' শিয়রিটিয়ে নিজৰ লাইবিলিটিটোৰ লিমিটটো সদায় আগতে মেনশ্যন কৰি দিব লাগে। And the bank cannot charge the surety for anything more than the limit, than the extent. Next, we go liability under continuing guarantee. Continuing guarantee means that there are two types of guarantee. There is a specific guarantee and a continuing guarantee. Specific guarantee means that there is a guarantee for a transaction or a guarantee. So, this transaction is the same as the debtor payment kori diye, the contract comes to an end. Jodi debtor payment no kore, the surety will have to pay. কন্ট্ৰেক্ট কামছ টু এন এণ্ড মুঠত এটাই ট্ৰানজেকশ্যন। কিন্তু কণ্টিনিউইং গাৰেণ্টি সেইটোত হয় যেতিয়া মানে ডেটাৰজনে আ নাম্বাৰ অফ ট্ৰানজেকশ্যনছৰ কাৰণে গাৰেণ্টি খুজিছে শিয়ৰিটিজনৰ পৰা। চ' সেই গোটেইখিনি ট্ৰানজেকশ্যন শেষ নোহোৱালৈকে শিয়ৰিটি লাইবল হৈয়ে থাকিব ফৰ এ নাম্বাৰ অফ ট্ৰানজেকশ্যনছ। চ' সেইটো হয় কণ্টিনিউইং গাৰেণ্টিৰ ক্ষেত্ৰত লাইবিলিটিটো কি হয়। নেক্সট আমাক লাগে শিয়ৰিটিজ ৰাইটছ। শিয়ৰিটিৰ তিনি ধৰণৰ ৰাইট আছে। শিয়ৰিটিৰ ক্ৰেডিটৰৰ পৰা কেইটামান অধিকাৰ আছে, ডেটৰৰ পৰা অধিকাৰ আছে, কো শিয়ৰিটিজৰ পৰাও কিছুমান অধিকাৰ আছে। চ' ফাৰ্ষ্ট ক্ৰেডিটৰৰ পৰা শিয়ৰিটিজনৰ কি কি অধিকাৰ আছে, কি কি অধিকাৰ পাব শিয়ৰিটিজনে ফ্ৰম দ্য ক্ৰেডিটৰ। ফাৰ্ষ্টটো হৈছে ৰাইট টু অল ছিকিউৰিটিজ। তাৰমানে মই এক্সাম্পলটো আকৌ ৰিপিট কৰোঁ, চাপ'জ মই বেংকৰ পৰা 1 লাখ ৰুপিজ লৈছিলোঁ, হয়নে? এতিয়া 1 লাখ ৰুপিজ লোৱা টাইমত মই বেংকক এডাল নেকলেচ দিছিলোঁ মোৰ, যিটো 75,000 প্ৰাইচ আছিলে। অ'কে, ত' সেইটো এটা ছিকিউৰিটি হয়। ছিকিউৰিটিটোৰ ভেলু কিমান হয়? 75,000 হয়। চ' যেতিয়া মানে মই ৰিপে' কৰিব নোৱাৰিম, মোৰ টাইম অফ ৰিপেমেণ্ট আহি গ'ল, মই ৰিপে' কৰিব নোৱাৰিলোঁ, মই ডিফল্ট কৰি দিলোঁ এজ এ ডেটাৰ, এতিয়া কোনে পে'মেণ্ট কৰিব লাগিব? শিয়ৰিটি। তেতিয়া শিয়ৰিটিক কি ক'ব লাগিব? সেই যে ছিকিউৰিটিটো যে মই দিছিলোঁ 75,000 ৰুপিজৰ, সেই ছিকিউৰিটিটো কিন্তু ক্ৰেডিটৰজনে শিয়ৰিটিক দি দিব লাগিব। সেই ছিকিউৰিটিডাল সেইটো মই নাপাওঁ, সেইটো শিয়ৰিটিজনে লৈ ল'ব, কাৰণ শিয়ৰিটিয়ে পে'মেণ্ট কৰিছে। চ' ছিকিউৰিটিটো শিয়ৰিটিয়ে পাব। অ'কে, নেক্সট হৈ গ'ল ৰাইট ইফ ছিকিউৰিটিজ আৰ ছ'ল্ড। যদি মোৰ ছিকিউৰিটি, মোৰ যদি নেকলেচডাল হেৰুৱাই দিলে বেংকে, নাইবা বিক্ৰী কৰি দিলে, ক'ৰবাত নাইকিয়া হৈ গ'ল, ডেমেজ হৈ গ'ল, তেতিয়াহ'লে কি হ'ব? সেইটোৰ যিটো ভেলু আছিলে 75,000, সেইটো মাইনাছ কৰি দিব লাগিব শিয়ৰিটিয়ে। তাৰমানে অকল 1 লাখ মাইনাছ 75,000, অকল 25,000 দিলেই মোৰ লোনটো অ'ভাৰ হৈ যাব, কাৰণ মোৰ ছিকিউৰিটিডাল হেৰাই দিলে, হয়নে? নাইবা মোৰ ক্ষেত্ৰতো সেইটোৱেই হয়। এতিয়া নেক্সট হৈ গ'ল ৰাইট টু ৰাইট অফ ছেট অফ। ধৰা মই যিখন যিটো মানুহৰ পৰা বা যি বেংকৰ পৰা মই 1 লাখ ৰুপিজ লৈছিলোঁ, সিহঁতৰ পৰা মই আগতেই ধৰা 25,000 পাবলৈ বাকী আছিলে। চ' শিয়ৰিটিজনে যেতিয়া এমাউণ্টটো পে' কৰিব ইন কেছ অফ মাই ডিফল্ট, তেতিয়া এইটো ছেট অফ কৰিব। ছেট অফ মানে 1 লাখ ৰুপিজ যিটো পাব আছে, আই মিন 1 লাখ ৰুপিজ যিটো দিব আছে, মাইনাছ 25,000 যিটো পাব আছে, কিমান হ'ল? 75,000 হ'ল। সেই 75,000টোহে এতিয়া শিয়ৰিটিয়ে দিব লাগিব, মানে এইটোক ছেট অফ বুলি কয়, মাইনাছ কৰি দিব পাৰিব এমাউণ্টটো। নেক্সট আহি গ'ল এগেইনষ্ট দ্য ডেটাৰ, মানে ডেটাৰৰ এগেইনষ্টত কি কি ৰাইট আছে শিয়ৰিটিজনৰ। চ' নাম্বাৰ ওৱান, তোমালোকে দেখিছা ডেটাৰৰ এগেইনষ্টত কি ৰাইট আছে, ৰাইট টু ছাবৰোগেশ্যন। মই আগতেই কৈছোঁ যে টু ষ্টেণ্ড অন চামৱান এলছেছ শ্বুজ, নহয় জানো? সেইটো ৰাইট হয়। চ' শিয়ৰিটিজনৰ এইটো ৰাইট আছে যে যদি মোৰ হৈ পেলাই ক্ৰেডিটৰজনক পে'মেণ্ট কৰে, তেনেহ'লে নেক্সট ক্ৰেডিটৰ উইল বি আউট অফ চিন, দ্য নিউ ক্ৰেডিটৰ উইল বি দ্য শিয়ৰিটি। শিয়ৰিটিজনে ক্ৰেডিটৰৰ নিচিনাকৈ তাৰপাছত মোৰ পৰা পইচা খুজিব। মই ডেটাৰজনে শিয়ৰিটিক পইচা দিব লাগিব এতিয়া, কাৰণ মোৰ আগৰ কণ্ট্ৰেক্টখন শেষ হৈ গ'ল, কিন্তু বাকী আছে অকল ডেটাৰ আৰু শিয়ৰিটিজনৰ মাজৰ কণ্ট্ৰেক্ট। গতিকে এতিয়া শিয়ৰিটি হৈ যাব নতুন ক্ৰেডিটৰ আৰু মোৰ পৰা পইচাখিনি ঘূৰাই ল'ব বিচাৰিব। ৰাইট টু ইণ্ডেমনিটি। ইণ্ডেমনিটি মিনছ টু মেক গুড দ্য লছ। আমি কণ্ট্ৰেক্ট অফ ইণ্ডেমনিটি পঢ়িছোৱেই। চ' মোৰ কাৰণে পে'মেণ্ট কৰিবলৈ যিখিনি লচেজ হ'ল শিয়ৰিটিজনৰ, লাগিলে লোন এমাউণ্টটো হওক 1 লাখ ৰুপিজৰ লোন এমাউণ্ট, প্লাছ ধৰা অহা যোৱা ট্ৰান্সপৰ্টেশ্যন খৰচ বা এনি আদাৰ লচেজ, যিয়ে লছ হওক, গোটেইখিনি ইণ্ডেমনিফাই মই কৰিব লাগিব। তাৰমানে মই গোটেইখিনি ৰিপে'মেণ্ট কৰিব লাগিব শিয়ৰিটিজনক, কাৰণ তেওঁ মোৰ হৈ পেলাই এইখিনি লচেজ বেয়াৰ কৰিছে, মোৰ হৈ পেলাই এইখিনি এক্সপেঞ্চেছ তেওঁৰ হৈছে, গতিকে মই সেই গোটেইখিনি ৰিটাৰ্ণ কৰি দিব লাগিব।
राइट ऑफ श्योरिटी अगेन्स्ट को श्योरिटीज को श्योरिटी तमान मोर वन लाख रुपीज लोन तो कारण सपोज मोर अक गेरेन्टर ना मैं दो तीन गेरेन्टर राखी थी दो गेरेन्टर सपोज मैं राखी थी कि हम जो मैं डिफल्ट करम श्योरिटीए डिस्कास करते मोर इतना वन लाख रुपीज तो इकुअलि शेयर कर दोजने फिफ्टी थाउजेंड दी सिस्कास करते राइट आस इकुअल कन्ट्रीब्यूशन सेकेंड पॉइंट यू कैसे যে সাপোজ কোনোবা এজন শিয়রটিয়ে তার যেতিয়া মানে আমি কন্ট্রেক্টখন কৰিছিলোঁ কন্ট্রেক্টত কোৱা কৰা সময়তে তেওঁ এটো কৈছিলে কি যে যদি মানে ইন কেস অফ ডিফল্ট মই কিন্তু অকল 25,000ৰহে শিয়রটি দিব পাৰিম হয়নে গতিকে সেই 25,000টো যোনে প্ৰমিস কৰিছিলে সেই মানুহজনক তুমি 25,000তকৈ এটা টকা বেছি খুজিব নোৱাৰা বিকজ দেট ইজ দ্য শিয়রটিজ লিমিট শিয়রটিজ লাইবিলিটিজ লিমিটেড হে তুমি পঢ়াইছো তোমালোকক গতিকে এটো কয় যে যদি শিয়রটিজনে 25,000 দিম বুলিহে প্রমিস করেছিল তাক কোনেও তাতকে বেশি খুঁজিব নোৱাৰে সো ইজন